নিউজ এইটিন অসম নর্থ ইষ্টৰ ডিজিটেল বেজলৈ স্বাগতম জানাইছো। আৰু আজি উৰুকা, উৰুকাৰ প্ৰাকখনত প্ৰতিখন বজাৰতে গ্ৰাহকৰ ভিৰ কৰা পৰিলক্ষিত হৈছে আৰু চহা অসমে বজাৰ কৰিবলৈ ওলাই আহিছে। আৰু এই মুহূৰ্তত মই উপস্থিত আছো মহানগৰীৰ মীন বজাৰত। আৰু মীন বজাৰত যদিহে চোৱা যায়, ইয়াতে দৈ ক্ৰিমকে আদি কৰি মাছ মাংস সকলো সামগ্ৰী পোৱা যায়। প্ৰথমতে সতীৰ্থ বেনাৰ এখন দেখুৱাব, ইয়াতে বিহুৰ সাজৰ বাবে লোকেল, লৌ, ভৰালী, চিতল আদিকে ধৰি ছাগলীৰ মাংস, হাঁহ, সকলো ধৰণৰ সামগ্ৰী ইয়াতে উপলব্ধ হৈছে। আৰু সমান্তৰভাৱে দৈ ক্ৰীমো উপলব্ধ হৈছে। আৰু ভিতৰ ভাগলৈকে যাম, ইয়াতে যিহেতু বিভিন্ন ধৰণৰ থলুৱা সামগ্ৰীৰে উপলব্ধ হয় বজাৰখনত, বহু ধৰণৰ খাচীয়ত থকা বুলি তেখেতসকলে উল্লেখ কৰিছে। আৰু ইয়াতে তেখেতসকলে যি সামগ্ৰী আছে, সামগ্ৰীসমূহ তেখেতসকলে হেণ্ডমেড বুলি উল্লেখ কৰিছে। আৰু ইয়াৰে যিগৰাকী স্বত্বাধিকাৰী আছে তেখেতৰ পৰা জানিবলৈ চেষ্টা কৰিম, দাদা কি ধৰণে আগবাঢ়িছে বজাৰ? হয় হয়, নমস্কাৰ। ভোগালী বিহুৰ ওলগ যাচিছোঁ অসমবাসী ৰাইজক। আমি একচুৱেলি এইটো এজন নন ভেজ প্লেটফৰ্ম হয়, মানে নন ভেজ আপুনি গোটেই নন ভেজ পাব ইয়াতে, মানে লোকেল মাছৰ পৰা আৰম্ভ কৰি সাগৰীয় মাছ, আপোনাৰ ব্ৰইলাৰ চিকেন, লোকেল চিকেন, চীনাহাঁহ, গোটেইখিনি মাটন চব পাব, অল নন ভেজ। তদুপৰি আমাৰ লগত বিহু স্পেচিয়েল এইটো বাঁহৰ চুঙাৰ দৈ আহিছে, চৰভোগৰ পৰা বাঁহৰ চুঙাৰ দৈ আহিছে, হোমমেড পিকলছ আছে, আমাৰ আচাৰ আছে, বিভিন্ন ধৰণৰ পিকলছ আছে, আমি ঘৰতে বনোৱা গোটেইখিনি। তাৰপিছত আমাৰ কিছুমান স্পাইচেছ আছে, যিবিলাক আপুনি যদি চিকেন বা ফিছ বা আপুনি মাটন বা চি ফুড কিনে, ইয়াতে কিছুমান স্পাইচেছ আছে, এইবিলাক আপুনি মিক্স কৰিব পাৰে, খুব ধুনীয়া টেষ্টি হয়। ছেকেণ্ডলি, আমি হোম ডেলিভাৰী কৰোঁ একৰছ গুৱাহাটী, গোটেই গুৱাহাটীত আমাৰ ডেলিভাৰী হয়। আমাৰ ৱেবছাইটটো হৈছে www.meenbari.com আৰু আমাৰ কণ্টেক্ট নাম্বাৰটো হৈছে 709906555। আমাৰ এইটো দুবছৰ হৈ গ'ল। কি নাম আপোনাৰ? মোৰ নামটো ঋষিকেশ কলিতা। এইটো লোকেল মাছ আমি বিভিন্ন জেগাৰ পৰা, একচুৱেলি আমি গাঁৱৰ পৰা কালেক্ট কৰোঁ, ভিলেজ ফাৰ্মাৰৰ পৰা আমি কালেক্ট কৰোঁ। চ' এইটো আমাৰ ৰাতিপুৱা এটা শ্লট আহে, এইটো আমাৰ দুপৰীয়ালৈকে শেষ হৈ যায়, আৰু দুপৰীয়া এটা শ্লট আহে যিটো আমাৰ ৰাতিলৈকে শেষ হৈ যায়। চ' আজি আছে আমাৰ বিহু স্পেচিয়েল, আমাৰ হ'ব এতিয়া চিতল হ'ব, আৰি হ'ব, ভকুৱা হ'ব, হিলচা হ'ব, ইলিছ হ'ব, আৰু শ'ল হ'ব, বিভিন্ন ধৰণৰ মাছ আছে, বহুত মাছ আছে, আৰু সাগৰীয় মাছ, বিভিন্ন সাগৰীয় মাছ আছে, মই এতিয়া দেখাম আপোনালোকক। এয়া দেখুৱাইছে তেখেতে, আৰু দেখুৱাই যাব সতীৰ্থই। মোৰ এটা দৃশ্য দেখুৱাবলৈ অনুৰোধ জনাইছোঁ যে এই যি দৃশ্য দেখিলে হয়তো গুৱাহাটীত থাকে সম্ভৱতঃ এয়া প্ৰথম যে এনেদৰে তেখেতসকলে মাছসমূহ ৰিফ্ৰেজিং কৰি ৰাখে। আৰু ইয়াতে সকলো জীয়া মাছ আছে যি ধৰণে লাগে, এইখন এখন জালেৰে মাছসমূহ উঠাই আছে, এনেধৰণৰ দৃশ্য সচৰাচৰ সাগৰত দেখিবলৈ পোৱা যায় যে জালখনেৰে কিদৰে উঠাই দিছে। আৰু ইয়াতে কিন্তু এই দৃশ্য দেখিবলৈ পোৱা গৈছে, অৰ্থাৎ বিহুৰ বাবে এনেদৰে লোকেল মাছ যিসমূহ জীয়াই আছে বা জীৱিত অৱস্থাত আছে লোকে এনেদৰে ৰাখিছে আৰু তেখেতসকলে এইসমূহ বিভিন্ন স্থানৰ পৰা সংগ্ৰহ কৰিছে। এক প্ৰকাৰ ইয়াতে যদিও চোৱা যায় কৃত্ৰিমভাৱে এটা পুখুৰীৰ সৃষ্টি কৰিছে আৰু পুখুৰীত তেখেতসকলে মাছসমূহ জীয়াই ৰাখিছে। অৰ্থাৎ এগৰাকী উঠি অহা যুৱকৰ যদিহে চোৱা যায় যি প্ৰচেষ্টা, সেই প্ৰচেষ্টা সঁচাকৈ শলাগ ল'বলগীয়া। ইয়াতে তেখেতসকলে নিজে বনোৱা আচাৰসমূহ আছে আৰু সমান্তৰালভাৱে সাগৰীয় মাছ থকা বুলি উল্লেখ কৰিছে তেখেতে। এইটো সাগৰীয় মাছ দেখুৱাব আমাক। ইয়াতে বিভিন্ন কেইখন তেখেতসকলৰ দোকান আছে, হাঁহ বিক্ৰী হৈছে আনফালে, আৰু সাগৰীয় মাছ আমি তেখেতে দেখুৱালে দেখুৱাব এই মুহূৰ্তত দেখুৱাইছে সাগৰীয় মাছ। এইজন ছালমান হয়, নৰৱেৰ পৰা আহিছে, এইটো আটলাণ্টিক ছালমান। চ' এইটো স্মক ছালমান বুলি কয়, এইটো বাহিৰৰ, ইণ্ডিয়াৰ বাহিৰৰ। চ' এইটো আছে আমাৰ লগত, প্ৰন আছে, বিভিন্ন চাইজৰ প্ৰন পাব, চি প্ৰন হয়, সাগৰীয় প্ৰন হ'ব। এইটোক স্কুইড বুলি কয়, এইটো এটা সাগৰীয় মাছ, স্কুইড। তাৰপিছত আমাৰ বাচা আছে, এইটো বাচা মাছ হয়, বাচা। আৰু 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 আছে, মই দেখাই আছোঁ, এইটো প্ৰন হয়, চি প্ৰন, সাগৰৰ প্ৰন। এইটো অক্টোপাছ হয়, অক্টোপাছ। আৰু এইটো যোৱাকালি আহিছে, অলপ এক্সপেঞ্চিভ হয়, এইটো হয় লবষ্টাৰ, মই এইটো উলিয়াই দেখাই দিম। গ্ৰাহকৰ কেনেধৰণৰ? হয় হয় হয়, ভাল কাষ্টমাৰ আছে আমাৰ গোটেই গুৱাহাটীতে। কিছুমান কাষ্টমাৰে যদি আহিব নোৱাৰে, আমি সেইখিনি কনভিনিয়েঞ্চ আমি দিছোঁ, আমি গোটেই গুৱাহাটীতে আমি ডেলিভাৰী কৰোঁ। আপুনি যিকোনো জেগাৰ পৰা আমাক কল কৰিব পাৰে বা আমাৰ এপৰ পৰা অৰ্ডাৰ কৰিব পাৰে। এপটোৰ নাম হৈছে মীনবাৰী, আৰু আমাৰ ৱেবছাইটটোৰ নাম মই অলৰেডি ক'লোৱে, www.meenbari.com। আৰু আমাৰ কণ্টেক্ট নাম্বাৰ এটা আছে, চ' আপুনি এইটো লবষ্টাৰ বুলি কয়। বিভিন্ন ধৰণৰ যদি চোৱা যায় সাগৰীয় মাছ উপলব্ধ আছে, আৰু তেখেতসকল যদি কোনো গ্ৰাহকে বিহুৰ বাবে ব্যস্ত থাকে আহিব নোৱাৰে, তেতিয়াহ'লে তেখেতসকলৰ বাবে হোম ডেলিভাৰীৰ ব্যৱস্থা কৰা পৰিলক্ষিত হৈছে। এক প্ৰকাৰ উঠি অহা যিগৰাকী যুৱক আছে, যুৱকৰ প্ৰশংসনীয় পদক্ষেপ। আৰু আমি আজি উৰুকাৰ দিনা দেখুৱালোঁ এখন বিশেষ বজাৰ য'ত মীনবাৰী বুলি নাম দিয়া হৈছে। ইয়াতে সকলো ধৰণৰ বজাৰ সামগ্ৰীৰ লগতে যি সাগৰীয় মাছকে ধৰি তেখেতসকলে প্ৰস্তুত কৰা আচাৰকে ধৰি সকলোখিনি সামগ্ৰী, অৰ্থাৎ উৰুকাৰ দিনা প্ৰয়োজনীয় বুলিয়ে নহয়, তেখেতসকলে এই বজাৰখন প্ৰত্যেক দিনৰ বাবে খোলা ৰাখিছে, এটা কৃত্ৰিমভাৱে পুখুৰীও সৃষ্টি কৰিছে। অৰ্থাৎ এই যিখন ব্যতিক্ৰমী বজাৰৰ দৃশ্য দেখুৱালোঁ, আৰু এইগৰাকী যি উঠি অহা যুৱক আছে তেখেতলৈ আমাৰ ফালৰ পৰা থাকিল শুভেচ্ছা।
আমার